নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অষ্টমমান শ্ৰেণীৰ সমাজ বিজ্ঞান পাঠ্যপুথিৰ 7 নম্বৰ অধ্যায়টো। অধ্যায়টোৰ নাম হৈছে অসমৰ নদ নদী অনুশীলনী। 1 নম্বৰ, চমু উত্তৰ লিখা। ক, ব্ৰহ্মপুত্ৰ নৈ উৎসৰ হিমবাহটোৰ নাম কি? উত্তৰ, ব্ৰহ্মপুত্ৰ নৈ উৎসৰ হিমবাহটোৰ নাম হ'ল চেমা ইউডুং। খ, ব্ৰহ্মপুত্ৰ নৈ মুঠ দৈৰ্ঘ্য কিমান? উত্তৰ, ব্ৰহ্মপুত্ৰ নৈ মুঠ দৈৰ্ঘ্য হৈছে 2906 কিলোমিটাৰ। গ, ব্ৰহ্মপুত্ৰ উৎস কোন ৰাষ্ট্ৰত আছে? উত্তৰ, উৎস চীন ৰাষ্ট্ৰত আছে। খ, উচ্চ গতি অঞ্চলত নদীৰ গতিপথৰ আকৃতি কেনেকুৱা? উত্তৰ, উচ্চ গতি অঞ্চলত নদীৰ গতিপথৰ আকৃতি ইংৰাজী ইউ আখৰটোৰ দৰে। ঙ, ব্ৰহ্মপুত্ৰ নৈ কি কি ৰাষ্ট্ৰৰ মাজেৰে বৈ গৈছে? উত্তৰ, ব্ৰহ্মপুত্ৰ নৈ বৈ যোৱা ৰাষ্ট্ৰবোৰৰ নাম হৈছে 1 নম্বৰ তিব্বত, 2 নম্বৰ চীন, 3 নম্বৰ ভাৰত, 4 নম্বৰ বাংলাদেশ আদি। 2 নম্বৰ, শুদ্ধ উত্তৰটো লিখা। ক, গিৰিখাত নিম্নভূমি, মোহনা উচ্চভূমি অঞ্চলৰ ভূ আকৃতি। উত্তৰ, উচ্চভূমি। খ, গুম্ফিতৰ ৰূপ সাধাৰণতে পৰ্বত সমভূমি মালভূমিত দেখা যায়। উত্তৰ, সমভূমি। গ, প্লাৱনভূমিত থকা চৰ চাপৰি নৈ খনন পৰিবহণ অৱক্ষেপণৰ ফলত সৃষ্টি হয়। উত্তৰ, অৱক্ষেপণ। খ, বৰাক নৈ অসমৰ 2, 3, 4খন জিলাৰ মাজেৰে বৈ গৈছে। উত্তৰ, 3খন। 3 নম্বৰ, সোঁফালৰ লগত বাওঁফাল মিলোৱা। উত্তৰ, চাংপু তিব্বত, অৰুণাচল প্ৰদেশ, চিয়াং। খৰপিল একাবেকা গতিপথ, কলং খুটি নদীদ্বীপ মাজুলী। 4 নম্বৰ, চমুটোকা লিখা। ক, নৈ উচ্চ গতি অংশৰ কাৰ্য। উত্তৰ, নদীখনৰ প্ৰাথমিক বা উচ্চ গতি প্ৰায় পাহাৰীয়া ওখ মাটিত সীমাবদ্ধ। নদীৰ এই অংশটো পৰ্বতৰ উৎসত আৰম্ভ হয় আৰু সমভূমিত অৱতৰণ নকৰাকৈ ধৰা পৰে। পাহাৰীয়া অঞ্চলবোৰত ভূমিৰ ঢাল উচ্চ, পৃথিৱী প্ৰকৃতি বাধাগ্ৰস্ত কঠিন আৰু কোমল খিলেৰে গঠিত। নদী এখন পাহাৰ বা পৰ্বতৰ পৰা নামি বা বৈ অহা অংশক উচ্চ গতি বুলিব পাৰি। পাহাৰ পৰ্বতৰ থিয় ঢালেদি বৈ আহোঁতে নদীৰ গতিবেগ বেছি হয় আৰু নদীৰ তলিত খনন অধিক হয়। এই অংশত নদীয়ে সোঁতত শিল বালি মাটি কঢ়িয়াই আনে। নদীৰ গতিপথ ইংৰাজী ভি আখৰৰ দৰে হয়। ঠায়ে ঠায়ে গভীৰ গিৰিখাতৰো সৃষ্টি হয়। খ, নৈৰ মধ্যগতি অংশৰ কাৰ্য। উত্তৰ, কম ঢালৰ ভূমিভাগেৰে বৈ যোৱা বাবে এই অংশত নদী গতি ধীৰ হয়। এই অংশত নদীৰ গেট পৰিবহণ ক্ষমতা কম হয়, ফলত পাহাৰৰ বা পৰ্বতৰ পৰা সোঁতত কঢ়িয়াই অনা শিল বালি মাটি নদীয়ে সমভূমি অঞ্চলত জমা কৰে। নদীৰ খনন ক্ষমতা কম হয়। মধ্যগতিত নদীখনত পাৰ্শ্বখনন আৰু অৱক্ষেপণৰ ফলত গতিপথ একাবেকা হয়, যাক নদীৰ খৰপিল গতি বোলে। খৰালি কালত অৱক্ষেপণৰ ফলত চৰ চাপৰি সৃষ্টি হয় আৰু এইবোৰত
ঠেকা খাই নদীখনৰ পানীভাগ কেইবাটাও শাখাত বিভক্ত হৈ পৰে। নদীৰ এনে ৰূপক গুম্ফিক ৰূপ বুলি কোৱা হয়। অৱশ্যে বাৰিষা নদীৰ পানী বৃদ্ধি পালে এইবোৰ নাইকিয়া হৈ পৰে। গ নৈৰ নিম্নগতি অংশৰ কাৰ্য। উত্তৰ, নিম্নগতিত নৈখন সাগৰ বা মহাসাগৰত পৰেগৈ। নিম্নগতিত নদীৰ গতি অতি ধীৰ হয়। নদীখনৰ শাখা প্ৰশাখা বেছি হয়। নদীয়ে সোঁতত লৈ যোৱা বালি, মাটি আৰু বোকা ইয়াৰ মোহনাত অৱক্ষেপণ কৰে। ইয়াৰ ফলত অসমীয়া ব আকৃতিৰ দৰে দ্বীপৰ সৃষ্টি হয়। এই দ্বীপবোৰক বদ্বীপ বোলে। খ বৰাক নৈ গতিপথ। উত্তৰ, বৰাক নৈখন মণিপুৰৰ সীমান্তৱৰ্তী মৰাম নামৰ অঞ্চলটিৰ পৰা বৰাক নৈ ওলাই আহিছে। উৎসৰ পৰা মণিপুৰৰ মাজেৰে দক্ষিণ পশ্চিম দেশে বৈ অহা নৈখনে মণিপুৰ মিজোৰাম সীমাত পুনৰ উত্তৰলৈ গতি কৰিছে। অসম আৰু মণিপুৰৰ সীমাৰে উত্তৰলৈ আহি জিৰি নামৰ উপনৈখন লগ হোৱাৰ পাছতে ই পশ্চিমলৈ ঘূৰি অসমত সোমায়। নৈখনে অসমৰ কাছাৰ জিলাৰ মাজেদি আৰু হাইলাকান্দি আৰু কৰিমগঞ্জ জিলাৰ উত্তৰ অংশৰে বৈ গৈছে। ভাৰত বাংলাদেশ সীমান্ত নৈখন দুটা ভাগত বিভক্ত হয়। তাৰে এভাগ সুকীয়াৰা আৰু আনভাগে সুৰমা নাম লৈ বাংলাদেশত সোমায়। কিছু দূৰ গতি কৰাৰ পাছত পুনৰ দুয়োটি শাখা মিলি মেঘনা নাম লৈ পদ্মাৰ লগত মিলি বংগোপসাগৰত পৰে। বৰতাক নৈখনৰ প্ৰায় 900 কিলোমিটাৰ দীঘল। ই প্ৰায় 30 মিটাৰৰ পৰা 300 মিটাৰ পৰ্যন্ত বহল। বৰাক নৈৰ অসম অংশত প্ৰায় 27খন সৰু বৰ উপনৈ আছে। নৈখনৰ অসম আৰু বাংলাদেশ অংশত গতিপথ অতি সৰ্পিল। কাছাৰ অংশত নৈখনৰ দুয়োপাৰে অসংখ্য জলাহ দেখা যায়। বাংলাদেশত নৈখনে গুম্ফিত ৰূপ লৈছে। 5 নম্বৰ, ব্ৰহ্মপুত্ৰ নদীৰ গতিপথৰ অধিকাংশ সৰ্পিল কিয়? উত্তৰ, মৃদু ঢালত ধীৰ গতিৰে বোৱা সোঁতৰ নদীতল খনন ক্ষমতাও কম, সেয়েহে অসমত ব্ৰহ্মপুত্ৰ নৈৰ তলিখনৰ পৰিমাণ কম। কিন্তু ইয়াৰ বিপৰীতে অসম অংশত নৈখনৰ পৰা হোৱা অৰ্থাৎ পাৰ্শ্ব খনন কাৰ্য অধিক হয়। নৈৰ দুয়োপাৰৰ মাটিৰ গঠন কোমল হোৱাৰ বাবে নৈখনে দুয়োপাৰে তীব্ৰ খহনীয়াৰ সৃষ্টি কৰে। নৈ যিটো পাৰত পাৰ্শ্ব খনন হয় তাৰ বিপৰীতে আনটো পাৰত অৱক্ষেপণ ঘটে। এই পাৰ্শ্ব খনন আৰু অৱক্ষেপণৰ ফলত ব্ৰহ্মপুত্ৰ নৈখনৰ গতিপথ একাবেকা বা সৰ্পিল হোৱা দেখা যায়। ৬ নম্বৰ, উৎসৰে পৰা মোহনালৈকে ব্ৰহ্মপুত্ৰ নৈ কোন কোন অংশত বৰ্তমান কি কি নামেৰে জনা যায় লিখা। উত্তৰ, তিব্বত চেমায়ুডুং হিমবাহ উৎপত্তি সহল, তিব্বত চাংপু অৰুণাচল প্ৰদেশ উত্তৰ অংশ চিয়াং অৰুণাচল প্ৰদেশ
পাচিঘাট, দিহিং, অসম ব্ৰহ্মপুত্ৰ, বাংলাদেশ পদ্মা, গংগা নদীৰ লগত মিলি। সাত নম্বৰ, ভাৰতৰ উত্তৰ পূব অঞ্চলৰ এখন নক্সা মানচিত্ৰ অংকন কৰি ভূচিত্ৰালীৰ সহায় লৈ তলত দিয়া অৱয়বসমূহ বহুৱা। এক নম্বৰ, অৰুণাচল হিমালয়। দুই নম্বৰ, বৰাইল পাহাৰ। তিনি নম্বৰ, কাৰ্বি মালভূমি। চাৰি নম্বৰ, খাচীয়া জয়ন্তীয়া পাহাৰ। পাঁচ নম্বৰ, নগা পাহাৰ। ছয় নম্বৰ, মণিপুৰ। সাত নম্বৰ, মিজোৰাম। আঠ নম্বৰ, গাৰো পাহাৰ। ন নম্বৰ, ব্ৰহ্মপুত্ৰ। দহ নম্বৰ, সোৱণশিৰি। এঘাৰ নম্বৰ, দিবং। বাৰ নম্বৰ, লোহিত। তেৰ নম্বৰ, পাগলাদিয়া। চৈধ্য নম্বৰ, মানাহ। পোন্ধৰ নম্বৰ, দিখৌ। ষোল্ল নম্বৰ, ধনশিৰি। সোতৰ নম্বৰ, বৰাক। ওঠৰ নম্বৰ, জাতিংগা উপনৈ। ঊনৈছ নম্বৰ, ধলেশ্বৰী। বিশ নম্বৰ, সোণাই। উত্তৰ, তলত মানচিত্ৰখন দিয়া হৈ আছে, তোমালোকে ভালদৰে চাই ল'বা। আঠ নম্বৰ, নৈ বা উপনৈ দাঁতি কাষৰীয়া অঞ্চলত বাস কৰা লোকৰ সেই নৈ বা উপনৈৰ লগত সম্বন্ধ কেনেধৰণৰ হয় লিখা। উত্তৰ, নৈ বা উপনৈৰ দাঁতি কাষৰীয়া অঞ্চলত বাস কৰা লোকৰ সেই নৈ বা উপনৈৰ লগত এক নিবিড় সম্বন্ধ গঢ় লৈ উঠে। নদ নদীৰ পানী মানুহে নিজৰ বিভিন্ন প্ৰয়োজন পূৰাবলৈ ব্যৱহাৰ কৰে, যেনে খাদ্যৰ বাবে, ধোৱা মেলা, কৃষিকৰ্ম, বিভিন্ন উদ্যোগত ব্যৱহাৰ কৰিবলৈ নদীৰ পানীৰ প্ৰয়োজন হয়। বাৰিষা কালত নদীবোৰে প্ৰতি বছৰে এৰি থৈ যোৱা পলসৰ পৰা সৃষ্টি হোৱা প্লাৱভূমিসমূহ কৃষি কাৰ্যৰ বাবে বৰ উপযোগী। খৰালি পানী কম হ'লেও নদ নদী কাষত থাকিলে তাৰ পৰা পানী যোগান ধৰি কৃষি কাৰ্য সুকলমে সমাধান কৰিব পাৰি। নদী কাষৰীয়া ঠাই মানুহে পৰিবহণৰ ক্ষেত্ৰতো যথেষ্ট লাভৱান হয়। নদী কাষৰ পাৰ্শ্বৱৰ্তী অঞ্চলত বহু সময়ত অৱসৰ বিনোদৰ বাবেও উৎকৃষ্ট ঠাই হ'ব পাৰে। নদীত উপলব্ধ সৰু ডাঙৰ মাছ ধৰি মানুহে তাক ব্যৱসায়ৰো ৰূপ দিবলৈ সক্ষম হৈছে। উপৰোক্ত সা সুবিধাৰ বাবে নদ নদীৰ লগত মানুহৰ লগত নিবিড় সম্পৰ্ক গঢ়ি উঠিছে। ন নম্বৰ, বাতৰি কাকত, আলোচনী আদিত প্ৰকাশ পোৱা বানপানী আৰু গৰাখহনীয়াৰ আলোকচিত্ৰ সংগ্ৰহ কৰি এটি এলবাম প্ৰস্তুত কৰা। উত্তৰ, তোমালোকে কৰা। দহ নম্বৰ, গুৱাহাটীৰ পৰা ডিব্ৰুগড়লৈ ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰে থকা উপনৈসমূহৰ নাম লিখা। প্ৰয়োজনবোধে শিক্ষক আৰু ভূচিত্ৰালীক সহায় ল'বা। উত্তৰ, গুৱাহাটীৰ পৰা ডিব্ৰুগড়লৈ ব্ৰহ্মপুত্ৰ দক্ষিণ পাৰে থকা উপনৈসমূহৰ নাম হ'ল বুঢ়ীদিহিং, দিখৌ, ভোগদৈ, জাজি, ধনশিৰি, কলং, কপিলী, যমুনা আৰু ভৰলু।